অখিল গগৈক মেনেজ কৰাৰ বিফল বিজেপি চৰকাৰ। অখিল গগৈ জামিন আবেদন নাকচৰ পিছতে ৰাজ্য দলৰ বিস্ফোৰক মন্তব্য। বৃহস্পতিবাৰ উচ্চতম ন্যায়ালয়ত নাকচ হৈছিল অখিল গগৈ জামিন আবেদন। অখিল গগৈ জামিন আবেদন নাকচৰ পিছতে শুকুৰবাৰে সংবাদ মেল পাতি ৰাজ্যৰ দলৰ কাৰ্যকৰী সভাপতি ভাস্কৰজি শইকীয়াৰ মন্তব্য। ন্যায়পালিকা চৰকাৰৰ হস্তক্ষেপৰ বাবে বহু লোক ন্যায়ৰ পৰা বঞ্চিত হৈছে। অখিল গগৈ ক্ষেত্ৰত ইয়াৰ ৰায়ক লৈ অলপো আচৰিত নহয় ৰাজ্যৰ দল, কাৰণ চৰকাৰে ভয় কৰে অখিল গগৈক। মহামান্য উচ্চতম ন্যায়ালয়ৰ এই ৰায়ত আমি কোনোপধ্যেই আচৰিত হোৱা নাই। অখিল গগৈক কাৰামুক্ত কৰি দিব বিচৰা নাই, কাৰণ এটাই বুলি ক'ব পাৰোঁ যে চৰকাৰৰ অখিল গগৈৰ প্ৰতি থকা ভয়। ৰাজ্য দলৰ কাৰ্যকৰী সভাপতিগৰাকীৰ দাবী, বিজেপি চৰকাৰৰ পৰা অখিল গগৈলৈ আহিছিল বহু অফাৰ। চৰকাৰৰ ওচৰত বিক্ৰী নোযোৱাৰ বাবে অখিল গগৈ ১৫ মাহে বন্দী কৰি ৰখা হৈছে কাৰাগাৰত। কিন্তু আমি অতি স্পষ্টভাৱে ক'ব বিচাৰিছো যে আজি অখিল গগৈ প্ৰায় ১৫ মাহ অতিক্ৰম কাৰাবন্দী হৈ আছে। কিন্তু অখিল গগৈৰ অপৰাধ কি জানেনে আপোনালোকে? অখিল গগৈৰ অপৰাধ হৈছে যে অখিল গগৈ বিজেপি চৰকাৰৰ ওচৰত বহু সময় কাৰাগাৰতে হত্যাৰ ষড়যন্ত্ৰ চলিছিল অখিল গগৈৰ ওপৰত, কিন্তু তাকো কেৰেপ কৰা নাছিল অখিল গগৈয়ে। নিৰ্বাচনৰ প্ৰাকক্ষণত অখিল গগৈ মুক্তিৰ আশা নকৰি অখিল গগৈৰ অবিহনে বিজেপিক উৎখাত কৰাৰ কৰ্মযজ্ঞত সকলো এক হোৱাৰ আহ্বান জনালে ৰাইজৰ দল হৈ কাৰ্যকৰী সভাপতিগৰাকীয়ে। অখিল গগৈ অবিহনে আমি সকলোকে এই কৰ্মযজ্ঞ লিপ্ত হবৰ কাৰণে, কৰ্মযুদ্ধত তেখেতসকলক জড়িত হবৰ কাৰণে আজি আমি ৰাইজৰ দলৰ পৰা আমি আহ্বান জনাইছো যে আহক, অখিল গগৈ অবিহনে বিজেপি চৰকাৰখনক গালিচ্যুত কৰাৰ যি কৰ্মযজ্ঞ, সেই কৰ্মযজ্ঞত আজিৰ পৰা আমি সকলো অংগবদ্ধ হওঁ। যদি ৰাইজে বিচাৰে তেন্তে অনাগত বিধানসভা নিৰ্বাচনত শিৱসাগৰৰ পৰা কাৰাগাৰত থাকিয়ে নিৰ্বাচনত অৱতীৰ্ণ হ'ব অখিল গগৈ। মন্তব্য দলটোৰ কাৰ্যকৰী সভাপতিগৰাকীৰ। অখিল গগৈ নিৰ্বাচনৰ আগত কাৰামুক্ত হৈ অহাৰ আশা নাই, আৰু দলে যদি সিদ্ধান্ত লয় অখিল গগৈ কাৰাগাৰৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হ'ব। ভাস্কৰজ্যোতি হাজৰিকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। চিটি 18ত আছে আৰু খবৰ, কিন্তু তাৰ আগতে লৈছো পুনৰ এটা বিৰতি। ব্যৱহাৰ কৰো আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্যা চিমেণ্ট। সূৰ্যা চিমেণ্ট, অটুট ঘৰ অটুট অসম।